हेलो दोस्तों আজি আমি আলোচনা কৰিম আসাম গভৰ্ণমেণ্টৰ যি 3rd গ্ৰেড আৰু 4th গ্ৰেডৰ পোষ্ট ওলাইছে সেই পোষ্টত আপোনালোকে কেনেকৈ এপ্লাই কৰিব আৰু এপ্লিকেশন প্ৰসেস কেনেকুৱা হ'ব এ টু জেড আপোনালোকক দেখাই যাম ফটো এডিট কেনেকৈ কৰিব স্টাৰ্টৰ পৰা আপোনালোকৰ সাবমিশন লৈকে সম্পূৰ্ণ আপোনালোকক দেখাই যাম আৰু এটো ভিডিও মই একচুয়ালি দুদিন আগতে বনোৱাৰ কথা আছিল কিন্তু আপোনাৰ আমাৰ আখিবাকে ইমান প্ৰগ্ৰাম চলি আছে মানে ইমান আউট নইজ আহে কাৰণে মই ভিডিওটো বনাব পৰা নাছিলো ইয়াৰ কাৰণে দুখিত আৰু ইয়াৰ পিছত নেক্সট এটা ভিডিও আহিব হেতু হল SBI জুনিয়ৰ এছ'চিয়েটৰ যেটো পোষ্ট আছে ভালেখিনি পোষ্ট আছে তো হেতু আপোনালোকক এপ্লিকেশন প্ৰসেস আপোনালোকক দেখাই যাম তো আগবাঢ়িছো আজিৰ টপিকৰ ওপৰত যি 3rd গ্ৰেড আৰু 4th গ্ৰেডৰ পোষ্ট ওলাইছে হেতুত এপ্লিকেশন কৰিবৰ কাৰণে যেটো লিংক লাগে অফিচিয়েল লিংক হেতু আপোনালোকৰ ডেসক্ৰিপচনত দি দিয়া হ'ব আপোনালোকে ডাইৰেক্ট গৈ তাতে এপ্লাই কৰি ল'ব আপোনালোকক স্টেপ বাই স্টেপ গাইড কৰি যাম আপোনালোকে সিম্পলি ভিডিওটো কোনো ধৰণৰ স্কিপ নকৰাকৈ সম্পূৰ্ণ চাই থাকিব আপোনালোকে নিশ্চয় গোটেইখিনি এপ্লিকেশন প্ৰসেস কৰিব পাৰিব তো গোটেইখিনি প্ৰসেস দেখুৱাৰ আগতে যিসকলে এতিয়ালৈকে আপোনালোকৰ ইউটিউব চেনেল টেকনিক্যাল ইনফৰমেশন আসাম চেনেলটোক সাবস্ক্ৰাইব কৰা নাই তেওঁলোকে সিম্পলি চেনেলটোক সাবস্ক্ৰাইব কৰি ল'ব তো আগবাঢ়িছো টপিকৰ ওপৰত আপোনালোকে কি কৰিব ইয়াতে দুটা মানে হেৰি মই ওপেন কৰি ৰাখিছো মই 3rd গ্ৰেড টো এপ্লাই কৰিম 4th গ্ৰেড আৰু 3rd গ্ৰেড দুটাই মই ওপেন কৰি ৰাখিছো তো মই 3rd গ্ৰেড টো এপ্লাই কৰিম ইয়াতে আপোনালোকে এডভাৰটাইজমেন্টটো ডাউনলোড কৰি ল'ব পাৰিব ইয়াৰ পিছত এপ্লিকেশন ফৰ্মত যাব লাগিব এপ্লিকেশন ফৰ্মত যাৱাৰ পিছত আপোনালোকে স্ক্ৰল ডাউন কৰিব ইয়াতে নেক্সট অপচন আছে নেক্সট অপচনত ক্লিক কৰিব ইয়াতে আপোনালোকৰ কি কৰিব লাগিব নিউ ৰেজিষ্ট্ৰেচনত ক্লিক কৰিব লাগিব ৰেজিষ্ট্ৰেচনত ক্লিক কৰিব লাগিব ৰেজিষ্ট্ৰেচন ক্লিক কৰাৰ পিছত আপোনাৰ ফুল নেম ফাদাৰ নেম মাদাৰ নেম ডেট অফ বাৰ্থ ইমেইল আইডি মোবাইল আপোনাৰ এক্সচেঞ্জ নাম্বাৰ মোবাইল নাম্বাৰত OTP সেন্ড কৰিব লাগিব সেন্ড OTP ক্লিক কৰি আপুনি ইয়াতে OTP বহাই আকৌ আপুনি কি কৰি দিব এটো ভেৰিফাই কৰি দিব ঠিক আছে তো এটো ভেৰিফাই কৰাৰ পিছত আপুনি কি কৰিব সিম্পলি সাবমিট অপচনত ক্লিক কৰিব তো সাবমিট অপচনত ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত নতুন এটা উইন্ডো আহিব তো ইয়াতে আপোনালোকে চাব পাৰিছে আপোনাৰ নাম চাম গোটেইখিনি ইয়াতে আহি যাব তো আপোনালোকৰ সন্মুখত এনেকুৱাকৈ দুটা মানে অপচন আহিব 3rd গ্ৰেড 4th গ্ৰেড তো মই 3rd গ্ৰেডটো এপ্লাই কৰিলো তো 3rd গ্ৰেডটো ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে কি কৰিব লাগিব এপ্লিকেশন ফৰ্মত আকৌ ক্লিক কৰিব লাগিব এপ্লিকেশন ফৰ্মত ক্লিক কৰাৰ পিছত নেক্সট অপচনত ক্লিক কৰিব লাগিব তো ইয়াতে আপোনাৰ মোবাইল এক্সেস নাম্বাৰ যেটো আছিল ৰেজিষ্টাৰ এক্সেস নাম্বাৰ হেতু আপোনালোকে ইয়াতে দিব এক্সেস নাম্বাৰ দিয়াৰ পিছত আপোনাৰ মোবাইল নাম্বাৰটো ৰেজিষ্টাৰ যেটো মোবাইল নাম্বাৰ আছে আপুনি ইয়াৰ আগতে যেটো দিছিল ৰেজিষ্ট্ৰেচন কৰতে হেতু দিব তাৰ পিছত নেক্সট অপচনত ক্লিক কৰিব নেক্সট অপচনত ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকৰ টাইপ অফ পোষ্ট ইখিনি আপোনালোকে ক্যাটাগৰি অফ পোষ্ট ইয়াতে আপোনালোকে কি কৰিব কোৱালিফিকেশন খিনি আপোনালোকে ইয়াতে সিলেক্ট কৰিব লাগিব আপোনাৰ যিখিনি মিনিমাম কোৱালিফিকেশন আছে সেইখিনি আপোনালোকে সিলেক্ট কৰিব ইয়াতে তো ইয়াতে দিয়া আছে বেচেলাৰ্স ডিগ্ৰী যদি আপোনাৰ বেচেলাৰ্স ডিগ্ৰী আছে হেতু আপুনি ইয়েস কৰিব যেহেতু আপুনি 3rd গ্ৰেড কৰি আছে আপোনাৰ বেচেলাৰ ডিগ্ৰী আছে তাৰ পিছত ইয়াতে আপোনাৰ বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ সাৰ্টিফিকেট আপোনাৰ কোনো 6 মান্থৰ কোনো যদি কম্পিউটাৰ সাৰ্টিফিকেট আছে ডিপ্লোমা আছে তেনেহলে ইয়েস কৰিব ইয়াৰ পিছত আপোনালোকে কি কৰিব লাগিব বেচেলাৰ ডিগ্ৰী উইথ সাৰ্টিফিকেট ডিপ্লোমা অফ মিনিমাম 6 মান্থ ডিউৰেশ্যন এণ্ড stenography সাৰ্টিফিকেট ফ্ৰম ৰিকগনাইজ ইনষ্টিটিউট তাৰ পিছত এটো যদি আছে আপোনালোকে দি দিব তাৰ পিছত ডি নম্বৰে আপোনালোকৰ বেচেলাৰ ডিগ্ৰী ইন লাইব্ৰেৰী সায়েন্স উইথ কম্পিউটাৰ সাৰ্টিফিকেট যদি আপোনাৰ লাইব্ৰেৰী সায়েন্সৰ কোনো কম্পিউটাৰ সাৰ্টিফিকেট আছে আৰু লগতে যদি কি আছে ডিপ্লোমা আছে তেনেহলে আপোনালোকে এটো ইয়েস কৰিব পাৰিব নহলে নো কৰিব তাৰ পিছত আপোনালোকে HSSLC অৰ ইকুইভেলেন্স এক্সাম পাছড এটো আপোনালোকে ইয়েস কৰিব তাৰ পিছত আপোনালোকে HSSLC সায়েন্স এক্সাম আপোনালোকে এক্সামিনেশন পাস কৰিছে আপোনালোকে সায়েন্সৰ নে আপোনাৰ আৰ্টছৰ হেতু আপোনালোকে দিছে ইয়াতে তো আপোনালোকে ইয়াতে সায়েন্সটো ধৰি দিছে যদি সায়েন্স নাই তেনেহলে নকৰিব আৰু যদি আছে তেনেহলে ইয়েস কৰিব HSLC ইকুইভেলেন্ট এক্সাম পাছড উইথ ভ্যালিড ড্ৰাইভিং লাইসেন্স LMB ড্ৰাইভিং লাইসেন্স যেটো 4-wheeler ড্ৰাইভিং লাইসেন্স হয় হেতু যদি আছে তেনেহলে আপুনি ইয়েস কৰিব নহলে নো কৰিব তো মই গোটেইখিনি আপোনালোকক ইয়াতে ফৰ্মটো ফিলআপ কৰি দেখাই দিছো তো এইখিনি আপোনালোকে হেৰি কৰিব তো মই এনেকৈ ফিলআপ কৰিছো আপোনালোকৰ যিখিনি আছে সেইখিনি আপোনালোকে এনেকৈ মানে টিক চিন দি যাব তাৰ পিছত পাৰ্সোনাল ইনফৰমেশন তো পাৰ্সোনাল ইনফৰমেশনত আপোনালোকে গোটেইখিনি ফিলআপ কৰি ল'ব
মই জাষ্ট আপোনালোকক এইখিনি মই ফিল আপ কৰি গৈ আছোঁ আপোনালোকে জাষ্ট ফিল আপ কৰি ল'ব ঠিক আছে এইখিনি আপোনালোকে ফিল আপ কৰিবই পাৰিব পাৰ্চনেল ইনফৰমেশ্যনখিনি ইয়াৰ পিছত আপোনালোকে কি কৰিব লাগিব পাৰ্মানেণ্ট এড্ৰেছখিনি আপোনালোকে বঢ়িয়াকৈ ফিল আপ কৰি ল'ব তো আপোনালোকৰ যিখিনি পাৰ্মানেণ্ট এড্ৰেছ আছে সেইখিনি আপোনালোকে ইয়াতে ফিল আপ কৰি ল'ব ঠিক আছে তো মই গোটেইখিনি ফিল আপ কৰি আছোঁ আপোনালোকে এনেকৈ ফিল আপ কৰি ল'ব ইয়াৰ পিছত আপোনাৰ যদি আপুনি কি হয় প্ৰেজেণ্ট এড্ৰেছ নট ছেম উইথ পাৰ্মানেণ্ট এড্ৰেছ যদি আপোনাৰ প্ৰেজেণ্ট এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছ ছেম নহয় তেনেহ'লে এইটো আপুনি টিক চিন দিব আৰু যদি ছেম হয় তেনেহ'লে আপুনি টিক চিন নিদিব ঠিক আছে তো ইয়াৰ পিছত আপোনালোকে কণ্টেক্ট ইনফৰমেশ্যনখিনি আপোনালোকে ইয়াতে মোবাইল নম্বৰ ইমেইল আইডি আৰু ইয়াতে আধাৰ নম্বৰটো আপুনি দিব লাগিব আপোনাৰ তাৰপিছত আপোনাৰ ইয়াতে প্ৰিফাৰেঞ্চ আপুনি কোন ডিষ্ট্ৰিক্টত আপুনি এক্সাম দিব বিচাৰে তো সেইখিনি আপোনালোকে প্ৰিফাৰেঞ্চখিনি দি দিব ডিষ্ট্ৰিক্ট ৱাইজ আছে ইয়াৰ পিছত আপোনালোকে কি কৰিব লাগিব কোৱালিফিকেশ্যন ডিটেইলছ আপোনাৰ কোৱালিফিকেশ্যন ডিটেইলছ কি আছে মানে যিখিনি আগতে টিক চিন দিলে সেই হিচাপে আপোনালোকে গোটেইখিনি ফিল আপ কৰি যাব আপোনাৰ ষ্ট্ৰীম কি আছে অপটেইন মাৰ্ক কিমান আছে ইয়াৰ অফ পাছিং ৰোল নাম্বাৰ ইনষ্টিটিউট নেম অফ বৰ্ড এইখিনি আপোনালোকে গোটেইখিনি ষ্টেপ বাই ষ্টেপ গোটেইখিনি ফিল আপ কৰি যাব ঠিক আছে মই গোটেইখিনি ফিল আপ কৰি আছোঁ তো আপোনালোকক ফিল আপ কৰি ল'ব তো মই গোটেইখিনি ফিল আপ কৰি দিলোঁ ইয়াৰ পিছত আপোনালোকে কি কৰিব ইয়াতে ফটো আপলোডৰ ক্ৰাইটেৰিয়া আছে ইয়াতে আপোনাৰ 35 KB হ'ব লাগিব আৰু হাইট হ'ব লাগিব ফটোৰ আপোনাৰ হাইট হ'ব লাগিব 250 পিক্সেল এণ্ড 250 পিক্সেল টু 320 পিক্সেল আৰু বিট হ'ব লাগিব এইটো হ'ল হাইট আৰু বিট আপোনালোকৰ হ'ব লাগিব 150 পিক্সেল টু 22 পিক্সেল এইখিনি লৈ আপোনালোকে মানে মেইনটেইন কৰিব লাগিব আৰু সিগনেচাৰটো আপোনাৰ 30 KB হ'ব লাগিব আৰু ইয়াৰ যিটো হাইট আছে হাইটটো 100 পিক্সেল টু 180 পিক্সেল আৰু বিট হ'ব লাগিব 150 পিক্সেল টু 220 পিক্সেল তো ইমানখিনি আপোনালোকে মেইনটেইন কৰি মই আপোনালোকক ফটোশ্বপত দেখাই দিম এবাৰ গোটেইখিনি আপোনালোকে এনেকৈ মানে হেৰি কৰিব লাগিব তো আপোনালোকে এইখিনি তো ফটোশ্বপত মই ফটোটো ওপেন কৰি ল'লোঁ ইয়াতে আপোনালোকৰ 200 দিলোঁ আৰু 250 পিক্সেল দি দিয়াৰ পিছত মই ক্ৰপ কৰি দিলোঁ ক্ৰপ কৰি দিয়াৰ পিছত মই এইটো মানে সেভ কৰি ল'ম মানে 200 দিছোঁ আৰু 250 দিছোঁ ঠিক আছে বিথত দিছোঁ 200 আৰু হাইটত দিছোঁ 250 মই এইটো সেভ কৰি ল'লোঁ সেভ কৰি দিয়াৰ পিছত মই এইটো আপলোড কৰিম মই এইটো সেভ কৰি আকৌ মই এইটো কি কৰিলোঁ আপলোড অপশ্যনত গৈ ক্লিক কৰি দিলোঁ ঠিক আছে তো আপলোডত মই ক্লিক কৰি দিলোঁ আপলোড হৈ গ'ল তো ইয়াৰ পিছত সিগনেচাৰটো আপোনাৰ ইয়াতে মই দিলোঁ 220 হাইট 120 হাইট আৰু 200 বিট তো এইটো আপোনালোকে মোৰ এইটো হোৱা নাই তো ইয়াৰ পিছত মই কি কৰিম 220 বিট আৰু 120 হাইট তো এইটো মোৰ এডজাষ্ট হৈ যাব মোৰ এডজাষ্ট হৈ গ'ল তো ইয়াৰ পিছত মই এইটো সেভ কৰি ল'ম তো এনেকৈ আপোনালোকে মানে হেৰি কৰিব মই আপোনালোকক ডাইৰেক্ট ফটোশ্বপত লৈ আহি আকৌ দেখাই দিলোঁ তো মই সেভ কৰিছোঁ ইয়াৰ পিছত মই আপলোড কৰি দিলোঁ আপলোডটো সাকসেসফুল হৈ গ'ল ইয়াৰ পিছত আপোনাৰ ষ্ট্ৰং এটা পাছৱৰ্ড দিব লাগিব পাছৱৰ্ডটো আপুনি ইয়াতে দিব তাৰপিছত ৰিএণ্টাৰ কৰিব লাগিব ইয়াতে আপুনি কি কৰিব ৰিএণ্টাৰ কৰিব ঠিক আছে তো মই পাছৱৰ্ডটো ইয়াতে ৰিএণ্টাৰ কৰি আছোঁ তো আপোনালোকে এইখিনি পাছৱৰ্ডটো এটা ষ্ট্ৰং পাছৱৰ্ড চিষ্টেম দিব আপোনাৰ মানে আখৰ নাম্বাৰ এনেকৈ স্পেচিয়েল কেৰেক্টাৰ দি আপোনালোকে ষ্ট্ৰং বনাই ল'ব ইয়াৰ পিছত এই ডিক্লাৰেশ্যনখিনি ফিল আপ কৰি প্ৰিভিউ অপশ্যনত ক্লিক কৰিব প্ৰিভিউ অপশ্যনত ক্লিক কৰাৰ পিছত ছাবমিটত কৰিব ছাবমিটত অ'কে মাৰি দিব অ'কে মাৰাৰ পিছত আপোনাৰ মানে এনেকুৱাকৈ আপোনাৰ ৰিচিপ্টটো একনলেজমেণ্ট ৰিচিপ্টটো ওলাই আহিব ঠিক আছে তো এইটো হ'ল আপোনাৰ একনলেজমেণ্ট ৰিচিপ্ট এইটো আপুনি কি কৰিব পাৰিব মানে এইটো আপোনাৰ ৰাখি দিব লাগিব তো ইয়াৰ পিছত আপুনি আকৌ লগইন কৰিব লগইন কৰাৰ পিছত আপোনাৰ যিটো এপ্লিকেশ্যন নাম্বাৰ ওলাল আৰু পাছৱৰ্ড ওলাল এইটো দি আপুনি কি কৰিব লগইন কৰি আপুনি গোটেইখিনি বস্তু আপুনি চাব পাৰিব ইয়াতে আপোনাৰ এডমিট কাৰ্ড যিমান যি আছে ইয়াতে ওলাই আহিব ঠিক আছে তো ইয়াতে আপোনাৰ ইয়াতে গোটেইখিনি বস্তু ওলাই আহিব আপোনাৰ যিটো এডমিট কাৰ্ড আহিব এইটো প্ৰফাইলত এইটো আপুনি লগইন কৰিহে আপুনি চাব পাৰিব তো এইখিনি আছিল আজিৰ ভিডিঅ' যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো থেংক ইউ মিলিছোঁ নেক্সট এটা ভিডিঅ'